Good morning, everyone. Good morning. Welcome to Only Competition. I know Holi আমাৰ কি কয় ছুটিটো হৈ গ'ল হোলি আপোনালোকে খেলাইছে আই হোপ এনজয় কৰিছে আপোনালোকে নাও we will return to our focus এতিয়াতো যিমান সেলিব্ৰেশ্যন আছিলে সেই সেলিব্ৰেশ্যন আমাৰ শেষ হৈ গ'ল এতিয়া নেক্সট আপোনাৰ নেক্সট মাহত আছে সেলিব্ৰেশ্যন চ' সেইকাৰণে এতিয়া আৰু ফ'কাছেদি আমি কাম কৰিবলৈ ধৰিম ঠিকে আছে and I hope আপোনালোকে শব্দটো পাই আছে প্ৰথমে মোক কৈ দিয়ক am I visible and audible good morning Sid good morning Manali how are you মোক ভালকে শুনি পাইছে নে দেখি পাইছে নে যিসকল ষ্টুডেণ্ট ইয়াতে আছা can you hear me properly can you see me properly প্ৰথমে কৈ দিয়া তাৰপিছত ক্লাছটো ষ্টাৰ্ট কৰিম এবাৰ জাষ্ট জনাই দিয়া মোক good morning sir hello Dimple good morning hello Anjuman hello Gayatri hello Bandika good morning can you guys see me and hear me yes sir visible sand audible sand কেনেকৈ audible হ'ব পাৰে sand to non living thing হয় shared answer okay ঠিক আছে let's start the session to start কৰাৰ আগতে মোৰ তাত দুটা question আছে দে I have two questions no, actually one question I want to know মোৰ যিমান student আছে নহয় students বোৰ full time aspirant হয় নে working professional হয় আপুনি যিসকল ষ্টুডেণ্ট ৱৰ্কিং প্ৰফেচনেল মানে ক'ৰবাত কাম কৰে প্লিজ চেটত এবাৰ পি বুলি লিখি দিয়া আৰু যিসকল ষ্টুডেণ্ট ফুল টাইম এছপিৰেণ্ট মানে এছপিৰেণ্ট হৈ আছে সিহঁতে এ বুলি এবাৰ চেটত লিখি দিয়া গুড মৰ্ণিং ছাৰ হেল্ল' দিলীপ যিসকল ষ্টুডেণ্ট ফুল টাইম এছপিৰেণ্ট হয় এ বুলি এবাৰ চেটত লিখি দিয়া আৰু যিসকল ষ্টুডেণ্ট প্ৰফেচনেল ৱৰ্কিং প্ৰফেচনেল হয় কাম কৰে ক'ৰবাত আৰু যিসকল ষ্টুডেণ্টে ভিডিঅ' চাই আছে লাইভত আহিব পৰা নাই ভিডিঅ' চাই আছে সিহঁতে কমেণ্ট বক্সত এবাৰ লিখি দিবা অ'কে গায়ত্ৰী এ বুলি লিখিছে আদাৰ্ছ অ'কে মানালীয়ে পি বুলি লিখিছে ৱৰ্কিং প্ৰফেচনেল হয় অঞ্জুমানে এ বুলি লিখিছে অ'কে এ পি বঢ়িয়া আৰ্থমেটিক প্ৰগ্ৰেশ্যন হৈ গৈছে ইয়াতে এ পি গম পাই ন আৰ্থমেটিক প্ৰগ্ৰেশ্যনক এ পি বুলি কয় অ'কে দিলীপে পি বুলি কৈছে ঠিকে আছে মই এই কুৱেশ্যনটো কেলৈ সুধিছোঁ বিকজ মই আপোনাক গুড মৰ্ণিং কৃষ্ণা ৰাধে ৰাধে মই এই কুৱেশ্যনটো আপোনাক সুধিছোঁ বিকজ আই ৱান্টেড টু ন' কিমান ষ্টুডেণ্টে ভাবি আছে যে আমি চাকৰি এটা পালে ভাল হ'ব চ' যিসকল ফুল টাইম এছপিৰেণ্ট সিহঁতৰ কাৰণে আকৌ মই জনাই দিওঁ PNRDৰ এটা কণ্ট্ৰেকচুৱেল জব ওপেন হৈছে হেভ ইউ ফিল দ্য ফৰ্ম আপোনালোকে ফৰ্মটো ফিল কৰিছে নে কৰা নাই বিকজ এট দ্য এণ্ড অফ দি ডে আপোনাক এক্সপিৰিয়েঞ্চ দৰকাৰ হ'ব আপুনি প্ৰাইভেট জবত কাম কৰে বা আপুনি চৰকাৰী চাকৰি কৰে কাম কৰিব খুজি আছে ইন এনি কেছ যিও আপোনাৰ গভৰ্ণমেণ্ট চাকৰিৰ এটা এক্সপিৰিয়েঞ্চ থাকিব নহয় সেই এক্সপিৰিয়েঞ্চ বহুত সময়ৰ কাৰণে আপোনাৰ কাম আহিব সেইকাৰণে যিসকল ষ্টুডেণ্টে এতিয়ালৈকে ফৰ্ম ভৰা নাই সিহঁতক আকৌ মই মনত পেলাই দিওঁ 22 তাৰিখ মাৰ্চৰ লাষ্ট ডেট আৰু এতিয়া যে আমি RBI এছিষ্টেণ্ট কৰিবলৈ গৈছোঁ এইটোৰ লাষ্ট ডেট আজি কি তাৰিখ আজি 5 তাৰিখ 8 তাৰিখে লাষ্ট ডেট RRBৰ অলৰেডি লাষ্ট ডেট শেষ হৈ গ'ল সেনেধৰণে RBIৰ এতিয়া লাষ্ট ডেট কেতিয়া RBIৰ আপোনাৰ লাষ্ট ডেট হৈছে 8 তাৰিখ চ' আমি যিমান প্ৰিপেয়াৰ কৰিম নহয় সিমানে আপুনি ফৰ্মো ভৰিব লাগিব চ' যিসকল ষ্টুডেণ্টে এতিয়ালৈকে RBI এছিষ্টেণ্টৰ ফৰ্ম ভৰা নাই আগেন সিহঁতক কৈ দিওঁ আজি 5 তাৰিখ প্লিজ 8 তাৰিখলৈকে বহি নাথাকিব প্লিজ আপুনি ফৰ্ম আজিতে ভৰি দিব ঠিকে আছে ময়ো কৰিলোঁ গুড য়েছ ছাৰ কৰিলোঁ ফিল আপ কৰিলোঁ এতিয়ালৈকে কৰা নাই ছাৰ মই কৰি দিবা অ'কে লেটছ ষ্টাৰ্ট উইথ দ্য ছেশ্যন আজি ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে যিসকল ষ্টুডেণ্টে জইন কৰিছা প্লিজ লাইক কৰি দিয়া আৰু শ্বেয়াৰ কৰি দিয়া আৰু মই জনাই দিম ক্লাছ অকণমান আগবাঢ়ি যাওক তাৰপিছত মই জনাই দিম কেলে মই এই কুৱেশ্যনটো আপোনাক সুধিছোঁ ঠিকে আছে লেটছ ষ্টাৰ্ট উইথ দ্য ছেশ্যন আমাৰ ফাৰ্ষ্ট পাৰ্টটো আজি থাকিব ৱৰ্ড ইউছেজ এই দুইটা শব্দ নহয় আমি বহুতবাৰ ইউজ কৰিছোঁ ইয়াৰে চিনোনিম আমি ফাইণ্ড কৰিছোঁ এণ্টনিম ফাইণ্ড কৰিছোঁ কিন্তু মই যে আপোনাক বাৰ বাৰ চিঞৰি থাকোঁ পাৰ্ট অফ স্পীচটো ফাইণ্ড আউট কৰা সেই পাৰ্ট অফ স্পীচটো কিহৰ কাৰণে দৰকাৰ হয় এই ৱৰ্ড ইউছেজৰ কাৰণে দৰকাৰ হয় আৰু এনেধৰণৰ কুৱেশ্যন জেনেৰেলি আপুনি বেংকিঙৰ ইংলিছ পাৰ্টত দেখিয়ে পাব চ' আজি আমি চাবলৈ যাওঁ RBIত কেনেধৰণৰ প্ৰিভিয়াছ কুৱেশ্যন দিছ ইজ 2022ৰ পেপাৰ এটা আনিছোঁ মই মৰ্ণিং শ্বিফ্টত এই 2022ৰ পেপাৰত কেনেধৰণৰ কুৱেশ্যন আহিছিলে লেটছ ষ্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন আৰু এটা ফাৰ্ষ্ট কুৱেশ্যনত সোধা হৈছে ৱৰ্ড ইউছেজ কোনটো ৱৰ্ডৰ কথা পাতি আছে ইয়াতে পাতি আছে ইছ্যু নাও টলকিন in his history of the elves would not wish to go against what he accepted as issue universally true. If you find an issue with no obstacles, it probably doesn't lead anywhere. She addressed few issues concerning the environment. Now, yare bhitorot, which of the following are correct?
কোনটো কারেক্ট হ'ব লাগে ওকে পৰিস্মিতা কোন হয় ও আরে বা ওয়েলকাম কৰা সবে আজি বহুত দিনৰ পিছত পঢ়ি আহিছে वेलकम करा बापरे परीक मेसेज करी करी मैं हाबतुरी হৈ গৈছো যে পৰি কোত আছে আজিকালি ক্লাছত নাহা যে পৰি আহিছে বহুত দিনৰ পিছত ওকে টেল মি কোনকিটা এতে এনে ধৰণৰ সেন্টেন্স হয় যত ইস্যু শব্দটো কাৰেক্টলি ইউজ কৰা হৈছে অপশন ই বুলি গায়ত্ৰী কৈছে অঞ্জুমনে বি এন্ড সি বুলি কৈছে ডিম্পলে ই বুলি কৈছে এটা এটু লেভেল যে আছে দিস ইজ ব্যাংকিং লেভেল ইংলিশ ঠিক আছে সো এই বস্তুটো মুখস্থ ৰাখিবা যে ব্যাংকিং লেভেল ইংলিশটো অকমান হাৰ্ড হ'বলৈ গৈ আছে আমি হেনে ধৰণে প্ৰিপেয়াৰটো কৰিব লাগিব সো the correct answer here is option E only B and C B আৰু C issue শব্দটো correctly use কৰা হৈছে Now, kotha to all option 8 wrong kot hoise. Tolkien in his history of the elves would not wish to go against what he accepted as issue universally true. Ete issue nohoy issues universally true hobo lagibo. Issue nohoy issues hobo. Nikhilo aise aji Nikhil's corner aise. Good morning Nikhil bahut dinor pisot ahila. Naam change kori aise kintu aise gom paiso moi. Good morning sir good morning Silima. The correct answer is option E. मैं कहूँ ना ऑप्शन 8 रॉन्ग की ऐसे एज इशू यूनिवर्सली ट्रू ग्रामेटिकली करेक्ट ना है इश्यूज एज इश्यूज करेक्ट आंसर होबो लगे एते सेकंड ऑप्शन जो इशू लिखा है बी स्टेटमेंट बी তাতে প্রবলেম বা ম্যাটাৰৰ কথা পাতি আছে আৰু ফিউ ইস্যুজ কনসার্নিং এটো প্ৰবলেমৰ কথা পাতি আছে এন্ড কারেক্ট ইউজেস কৰা হৈছে হেনে ধৰণে নেক্সট কোৱেশ্চনত আপোনাক ক্যালেস না ক্যালেস শব্দটো আমি আগতো ডিসকাস কৰিছিলো এৰে আপুনি সিনোনিমো জানে meaning o jane one word substitution ate use koriso aru antonym o jane now question ot apuna khuda hoise careless শব্দ to correctly code use kora hoise The bishop criticized the government for its callous, uncaring attitude to the homeless and unemployed. There was a callous of interest and opinions. He had worked in the hospital for so many years that he was callous to the suffering in the words. Now, callous attitude. Ki hoy callous or meaning? Option D, A, B, C, tinokta correct. Okay. A, B, C তিনকটা কারেক্ট অপশন বি তো কারেক্ট হব নোৱাৰে যিসকল ষ্টুডেণ্টে অপশন বি কৈ আছে সিহঁতে ভালদৰে গ্ৰামাৰত ভালদৰে আপুনি পঢ়া নাই এতে লেখা আছে দেয়াৰ ৱাজ এ ক্যালেস অফ ইন্টাৰেষ্ট এণ্ড অপিনিয়ন্স না এতে ক্যালেস হব নোৱাৰে এতে কোনটো শব্দ ইউজ কৰিব পাৰে কনফ্লিক্ট অফ ইন্টাৰেষ্ট আপুনি ইউজ কৰিব পাৰে বা clash of interest use koriba pare callous use koriba noare option D is not the correct answer the correct answer is option E it is the student e buli koi asa he hote correct koisa the bishop criticized the government for its callous uncaring attitude to the homeless and unemployed he had worked in the hospital for so many years that he was callous now callous or meaning to kone kobo muk yate callous or meaning to ki hoy what is the meaning of callous ক্যালেস और मीनिंग तो की है गायत्री आंसर दिया ना तो क्वेश्चन ठीक है क्या ক্যালেস और मीनिंग तो की है रखी गल যে চ্যাট তো व्हाट इज द मीनिंग ऑफ ক্যালেস আমি পঢ়িছো না আগতে ক্যালেস और मीनिंग কি হয় ক্যালেসৰ মানে হয় যেটা আপুনি কেয়ার নকৰে when you don't care enough tak callous attitude বুলি কোৱা হয় now part of speech to apuni mo comment box ot likhi dibo je part of speech ki hoy শব্দটোৰ callous শব্দটোৰ part of speech ki hoy this is sir heartless yes okay moving on to the next question now next 5 question apunar fill in the blanks or uporot ase
Okay, let's start the session. Okay, please return the completed form at your earliest কি হ'ব লাগে at your earliest dimension হ'ব convenience হয় method হয় abasement হয় passage হয় ইয়াৰে ভিতৰত বাকি শব্দৰ মিনিংটো আপুনি জানে abasement এটা নতুন শব্দ আহিছে সো abasmentৰ মিনিং কি হয় হেতু মই আপোনাক কৈ দিও abasement মানে হয় humiliation humiliation মানে গম পায় নহয় আপুনি humiliation মানে কি মানে আপোনাৰ একদম খুব বেয়াকে আপুনি হে কৰিছে কিবা এটা কাম কৰিব গৈছে তাতে খুব বেয়া কৰিলে সেইকাৰণে হিউমিলিয়েট হৈ আহিলে লাজ পাই আহিলে যেটো কয় সো কাৰেক্ট আনসাৰ কি হ'ব লাগে এটো এটা ফ্ৰেজৰ ওপৰত কোৱেশ্চন এই ফ্ৰেজটো হৈছে at your earliest convenience আৰু এটোকে আমি আৰু এটা শব্দত আজিকালি শুনি পাও as soon as possible asap যে কয় asap now asap to আপুনি কাক ক'ব পাৰে as soon as possible আপুনি ক'ব পাৰে যদি আপুনি নিজৰ কলিগৰ পাৰে কিবা এটা বস্তু খুজি আছে বা আপুনি নিজৰ জুনিয়ৰৰ পাৰে কৈ আছে যে প্ৰজেক্টটো মোক as soon as possible complete লাগে সো নিজৰ জুনিয়ৰ বা নিজৰ কলিগৰ লগত আপুনি as soon as possible ইউজ কৰিব পাৰে কিন্তু যদি আপুনি নিজৰ সিনিয়ৰৰ পাৰে কিবা এটা বস্তু খুজি আছে ফৰ এক্সাম্পল আপুনি নিজৰ জব এৰিলে আপোনাক হে ওয়াৰ্কিং এক্সপেৰিয়েন্স লাগে সো হে নিজৰ অফিসত যেটা ইমেইল আপুনি পঠাব তেটা as soon as possible ইউজ কৰিব নোৱাৰে ফৰ্মালি দ্যাট ইজ ৰং ফৰ্মালি আপুনি কি ইউজ কৰিব লাগিব ফৰ্মালি আপুনি ইউজ কৰিব লাগিব at your earliest convenience at your earliest convenience meaning হয় যে আপুনি যেটা ফ্ৰী টাইম পায় যেটাও ফ্ৰী টাইম পায় তেটা মোক এই বস্তুটো পঠাই দিয়ক right that is the meaning so correct answer কি হ'ব লাগে convenience হ'ব লাগে বাকি গিটা এতে matter নকৰে as soon as the judge heard the details of the dash lawsuit he dismissed the case এটো আমি আগতে কৰিছো frivolous obtuse jovial insomniac perceptible perceptible শব্দটো perceiveৰ পাৰে আহিছে এটো তো আমি অলৰেডি জানো jovial শব্দটো অলৰেডি আপুনি জানে jovial মানে কি cheerful না এটা কথাটো কৈছে যে জাজে যেটা ডিটেইলস শুনিছে কেছৰ তেটা তেখেতে গম পালে যে এই কেছটোত একো দম নাই সো এই কেছটো আমি কৈ নিজৰ কোৰ্টৰ নিজৰ সময় ওয়েস্ট কেলে কৰো এনে ধৰণৰ কেছ যেটো জাজে বা কোৰ্টে নিজৰ টাইমটো ওয়েস্ট কৰিব খোজা নাই হেতুক আমি কি বুলি কওঁ হেতুক আমি ট্ৰিভিয়াল বুলি কওঁ what do you mean by trivial trivial মানে হয় unimportant trivial মানে unimportant আৰু trivialৰে আপোনাৰ synonym কি হৈ যাব trivialৰে আপোনাৰ synonym হ'ব frivolous lawsuit মানে এই lawsuitটোত একো merit নাই serious purpose নাই হেতুক আমি frivolous বুলি কওঁ moving on to the next question John's business dash along with his computer skills made him an asset to the software company John's business dash along with his computer skills made. So Johnor আমি কি কথা পাতি আছো Johnor characteristic কেনে characteristic positive characteristic or কথা পাতি আছো right so positive শব্দ আপুনি চাব লাগিব compel q fanatic তো হবই নোৱাৰে fanatic মানে কি হয় পাগল fanatic মানে obsessed হয় fanatic মানে পাগল হয় যদি আপুনি ইটাও মনত কৰিব পৰা না fanatic মানে কি শাহৰুখ খানৰ এটা বহুত পুৰানা পিকচাৰ আছে যে কিৰণ বুলি যে কয় সো হে পিকচাৰত শাহৰুখ খান কি হয় ফেনাটিক হয় ৰাইট হেনে ধৰণৰ পাগল অবসেসড কিউ মানে অলৰেডি আপুনি জানে কিউ মানে কিউ ইউ ই কিউ নহয় কিউ সি ইউ ই বেলেগ শব্দ এটো কিউ এই কিউটোৰ মানে কি হয় এই কিউটোৰ মানে হয় সিগন্যাল this q means signal now q can be positive and negative so eto ami iman bhalke gom na pao hoy ne নহয় correct answer hobo lagibo ete option a acumen now apunaloke option a buli koise please tell me acumen or meaning ki hoy আজি প্ৰথমবাৰ মোৰ ক্লাছত তো আপুনি প্ৰথমবাৰ শুনিছে এই শব্দটো acumen এই শব্দটো মই আপোনাক কোট এক্সপ্লেইন কৰিছো মই কৈ দিও গুৱাহাটী হাইকোৰ্ট জে এৰ কাৰণে যেটা মই এই ডিকশনাৰীৰ এই শব্দৰ পাৰে ওয়াৰ্ডছ বিলাক আনিছিলো তেতিয়া মই acumen তাতে এক্সপ্লেইন কৰিছিলো what do you mean by acumen
একিউমেন মানে হয় যাৰ তাত কিন ইনসাইট আছে মানে যোনে ভালদৰে জাজমেন্ট কৰিব পাৰে keen insight বা ভালদৰে জাজমেন্ট কৰিব পাৰে so the correct answer is option A আচ্ছা এতে অপশন বি এটা আছে রিল্যাক্সেশন লেখা নাই এতে রিল্যাক্সিয়ন লেখা আছে রিল্যাক্সিয়নৰ মিনিং কি হয় anyone who can tell me option B meaning কি হয় রিল্যাক্সিয়ন আপুনি ভাবিব পাৰে না মই গোটে অপশনস ডিসকাস কৰি আছো ইয়াতে হে কাৰণে রিল্যাক্সিয়ন মানে কম্পেল মানে অলরেডি আপুনি জানে রিল্যাক্সিয়ন মানে কি হয় হোয়াট ডু ইউ মিন বাই রিল্যাক্সিয়ন চ্যাট জিপিটি কৰি চাই লওক আপুনি রিল্যাক্সিয়নৰ মিনিং কি হয় যদি আপুনি এটা পা নাই মই সময় দিছো আপোনাক কেলে মই কৈছো বিকজ রিল্যাক্সিয়নৰ দৰে একো শব্দ ইংলিছত সো ফার এক্সিস্ট নকৰে এটো একো শব্দই নহয় রিল্যাক্সিয়ন এটা ফ্ৰেঞ্চ স্প্যানিশ তাতে থাকিব পাৰে সাগে মই নাজানো কিন্তু রিল্যাক্সিয়ন বুলি একো শব্দ ইংলিছত আমি নাপাওঁ ঠিক আছে সো সামটাইমস অপশনত এনে ধৰণৰ শব্দ আপোনাক দিয়া হয় the correct answer here will be John's business acumen John's business acumen আকৌ আপোনাক বুজাই দিছো I am again trying to make you understand acumen means when you have keen insight or your judgment is so precise that everybody praises for your judgment okay that means you have ability to make good judgment acumen means you have good ability to make judgment okay so the correct answer will be option A question number 15 it was not dash that interministerial council played a particularly prominent role in the formulation of economic and financial policy it was not dash that interministerial council played a particularly prominent role in the formulation of economic and financial policy strident perennial coincidental world interrogative now ইয়াৰে ভিতৰত interrogative or meaning to আপুনি জানে questioning হয় নে নহয় perennial মানে কি হয় perennial মানে long lasting খুব লং সময়ৰ কাৰণে যদি আপোনাৰ বস্তুটো থাকি যায় তাক আমি perennial বুলি কওঁ long lasting যেনে কয় না অম্বুজা সিমেন্ট সো অম্বুজা সিমেন্টৰ কাৰণে কোৱা হয় perennial বহুত বেছি সময়ৰ কাৰণে থাকি যায় হেনে ধৰণে তনিষ্কৰ আপুনি এড দেখি পাইছে এডভাৰটাইজমেন্ট তনিষ্কৰ এডত কি কয় হীৰা হে সদা কে লিয়ে সো হীৰা হে সদা কে লিয়ে মানে কি পেৰিনিয়েল সদাৰ কাৰণে থাকিব ওকে ওয়ার্ল্ড মানে কি হয় ওয়ার্লপুল গম পাই নহয় ওয়ার্লপুল ব্র্যান্ডৰ কথা পাতা নাই ওয়ার্লপুল আপোনাৰ কি হয় পানীৰ ভিতৰত যেটা vortex এটা ক্ৰিয়েট হৈ যায় গম পাই নহয় পানীৰ ভিতৰত যেটা এনে গোল এনে ধৰণৰ হৈ যায় এটা আপুনি জেনাৰেলি শুনিছে এটো কি কয় পাহি গলো মই সি বিলাকত আহে vortexৰ দৰে বস্তুটো হয় হেতক ওয়ার্ল্ড বুলি কওঁ আমি মুভিং ৰ্যাপিডলি খুব জোৰে যেটো ঘূৰি যায় হেতক আমি ওয়ার্ল্ড বুলি কওঁ coincidental জানে strident meaning to কি হ'ব অপশন বি বুলি কৈছে perennial it was not perennial that perennial কেনেকৈ আহিব এতে meaning এ নহয় শুন it was not permanent that interministerial council played a particularly prominent role meaning কি আহিছে এটো statementor যি সকলে বি বুলি কৈছা বি কেনেকৈ হ'ব ইয়াৰ আনসাৰ কি meaning কি বুজাইছা যে এটো পার্মানেন্ট নাছিলে যে মিনিস্ট্রিয়াল কাউন্সিলে প্ৰমিনেন্ট ৰোল প্লে কৰিছে কি meaning আহিল মই একো মিনিং এ বুজি পোৱা নাই আপোনাৰ অপশনটো দি strident মানে হয় লাউড আৰু হার্শ আমাৰ মা দেউতাই যে আমাক গালি পাৰে কম নম্বৰ আহিলে হেতক আমি strident বুলি ক'ব পাৰো লাউড এন্ড হার্শ ইয়াতে আনসার হ'ব it was not coincidental the correct answer will be option C coincidental যে এটো अचानक एको হৈ যোৱা নাই যে ইকোনমিক পলিসি বা আপোনাৰ কি ফাইনান্সিয়াল পলিসিত গোটে মিনিস্টার্স যেটো মিনিস্টাৰৰ কাউন্সিল থাকে হিহতে গোটে লগ লাগি কিনি এই পলিসিটো বনাইছে ইট ওয়াজ নট কোইনসিডেন্টাল এ নহয় যে সদায় এটা মন্ত্ৰীয়ে আপোনাক ইকোনমিক ফাইনান্সিয়াল পলিসি দিব নহয় সবে মিলি কিনি এই ফাইনান্সিয়াল পলিসিটো বনাইছে সো দ্যাট এভরিবডি গিভস ইউ देयर পিস অফ মাইন্ড হিহতে নিজৰ এডভাইস তো আপোনাক দিব বা হিহতে যেটো মিনিস্ট্রিক হে কৰি আছে লিড কৰি আছে হেতু মিনিস্ট্রিত কিহৰ দৰকাৰ নাই হেতুৰ হিসাবে ফাইনান্সিয়াল পলিসি বা ইকোনমিক পলিসি টু বিল্ড কৰা হ'ব হে কাৰণে দা কারেক্ট আনসার উইল বি অপশন সি ইটা সি কোনে দিছে পৰিয়ে সি দিলে পল্লৱী সি দিলে বাকি সবে বি বুলি দিছিলে নহয় বি নহয় ইয়াৰ আনসার হ'ব
coincidental. Apuni statement to pohibo lagibo. See, this is not ADRE exam jitor karne ami prepare kori aso. Kontu exam hoy, this is RBI exam. Olopman statement to pori meaning to buzibo lagibo apuni. You have to read the statement and you have to understand the meaning before giving the answer. Her new detective series will be her dash on the small screen. Her new detective series will be her dash on the small screen. Guys, lose it, preview, divulge, debut. Divulge meaning eta ma koi diu apunak divulge mane ki hoy reveal. Divulge mane reveal hoy. Ki hobo lage answer? Moi answer e nidilu sir etur. Okay, thik hai. কি হ'ব লাগে আনসার সো যেনে পিকচাৰৰ হিৰোইন বিলাকে কি কৰে পিকচাৰ কৰে এটা থাকে আপোনাৰ সিলভাৰ স্ক্ৰীন মানে কি হয় সিলভাৰ স্ক্ৰীন মানে আপুনি যদি মুভিৰ কথা পাতি আছে দ্যাট ইজ নোন এজ সিলভাৰ স্ক্ৰীন বিগ স্ক্ৰীন বুলিও কয় কিছু মানে না কেতিয়াবা আপুনি দেখি পাব এই পিকচাৰৰ হিৰোইন বিলাকে নহয় আজিকালি নেটফ্লিক্সত আজিকালি Amazon প্ৰাইমত হিয়তে সিৰিয়েল কৰে সো হিয়তৰ প্ৰথম যেনে সৈফ আলী খানৰ যদি আমি কয় এখন আহিছিলে নহয় মই পাহি গলো নামটো সিৰিজৰ নেটফ্লিক্সত যে প্ৰথম সৈফ আলী খান আহিছে তাতে সিৰিয়েলত এক্টিং কৰিবলৈ সো হেতুক আমি প্ৰথমবাৰ কিবা এটা বস্তু আপুনি কৰিবলৈ যায় হেতুক আমি কি বুলি ক হেতুক আমি ডেবিউ বুলি ক yes the correct answer will be debut now a debut debut নহয় দে t pronounce নকৰো আমি এটো debut হয় pronunciation t is silent for example যেটা নতুন আপোনাৰ টি20 ম্যাচ হয় বা ওয়ান ডে ম্যাচ হয় বা টেস্ট ম্যাচ হয় তাতে ক্রিকেটার প্রথম যেটা ক্রিকেটার আহে খেলিবলৈ প্রথম টেস্ট ম্যাচ কি কব যে হি ডেবিউ কৰিবলৈ গৈছে ডেবিউ মানে স্টার্ট কৰিবলৈ গৈছে ডেবিউ means to start afresh to start new someone who has not done that thing so her new detective series will be her debut Okay, moving on to the next question, para-jumbles. Now again, apunak a para-jumbles or moi sequence to koi ni diyo. Debut to movie te hunisu movie to debut hoy series to debut hoy cricket to debut hoy football to debut hoy joto apuni notun kaam koribole goise ita sarkari sakorit ami debut buli noko because bahut manu sarkari sakori kore jeta apuni khub dangor hoy jabo tar pisot apuni notun kiba eta try jodi koribole jay tente debut buli koa hoy okay ঠিক আছে now para jumbles আমি কৰিবলৈ গৈ আছো লাষ্ট সেশনত জি কৰিছিলো হেনে ধৰণৰ এটুও কৰিবলৈ গৈ আছো so as he was unable to repay the money the man poured paint over his paintings which he was taking to an art exhibition this story runs through generations as the moral all that happens for good once there was a girl named Claude Moise this angered the father and he decided not to go for the voyage 2 days before the journey, the father happened to come across his old business ally, but the news of drowning of same cruise with 800 passengers on board came after few days. So, prothome apunak kihor dorkar last ক্লাছত যেটা মই আপোনাৰ কাৰণে এই সিৰিজটো লৈ আহিছিলো প্যাৰা জাম্বলছত তেটা এটা ষ্টুডেন্টে মোক কমেন্ট বক্সত মই কমেন্ট পঢ়িছো আশিমে কৈছিলে স্যাৰ এটা কাম কৰিব না প্লিজ যেটা আপুনি প্যাৰা জাম্বলছ কৰাই নহয় কেনে ধৰণে এই সিকোয়েন্সটো আহিছে সেই সিকোয়েন্সটো বুজাই দিব সো লাষ্ট প্যাৰাগ্ৰাফটো আনিব মই পাহি গলো কিন্তু এটো প্যাৰাগ্ৰাফ কেনে ধৰণে ষ্টাৰ্ট হৈছে প্ৰথমে আপোনালোকে ট্ৰাই কৰক তাৰ পিছত মই আপোনাক কম কি হ'ব লাগে আনসার what should be your sequence so প্ৰথমে আমি বিচাৰিব চাম যে what is the introduction এই গোটে প্যাৰাগ্ৰাফটোৰ introduction কি হ'ব so introduction হ'ব যত আমি antagonist বা protagonist বা এজন মানুহ introduce কৰিম এতে introduce কৰা হৈছে once there was a girl named Claude Moise right once there was a girl named Claude Moise so see apunar ki hoy jabo introduction hoy jabo mor mote moi najano de introduction ki ase ki na moi just apunak koi aso tar pisot koa hobo as he was unable he to itar loike introduce hoane this story runs generation etu hoane
দিছ এংগাৰ্ড ফাদাৰ কি কৰিছে সেইটো ইন্ট্ৰডিউচ হোৱা নাই হা এটা কৈছে কি হেতু আমাৰ ইন্ট্ৰডাকশনৰ পিছত কি হইব যে এইবিলাক যে এংগাৰ হৈছে পেইন্টিংত কিবা পেলাই দিলে হেতুৰ আগত কাম কি কৰিছে হে বস্তুটো চাব লাগিব সো কাম আপোনাৰ কি হৈছে 2 days before the journey the father happened to come across his old business ally so 2 days before journey he নিজৰ business ally meet কৰিলে right তাৰ পিছত কি হল বিজনেস এলাইৰ পিছত আমি পইচাৰ কথা পাতিম বিজনেস এলাই মানে কি পইচাৰ লেনদেন কা বস্তুৰ লেনদেন হ'ব সো তাৰ পিছত আপোনাৰ আহিব 3 as he was unable to repay the money the man poured paint over his painting which he was taking to the art exhibition ঠিক আছে তাৰ পিছত আহিব D this angered the father and he decided not to go for the voyage তাৰ পিছত But the news of drowning of the same cruise with 800 passengers on board came after few days. At episode aibo last. যে এই ক্ৰুজৰ ড্ৰাউনিঙৰ নিউজটো জেনাৰেশ্যন এটা আমি গম পাওঁ সো देयरफॉर আপোনাৰ সিকোয়েন্সটো কি হ'ব লাগে C E A D F আৰু B Now let's start with the question. Third statement ki hoba lagibo? What should be the third statement? Again, jita apuni answer dibo nohoy a bracket thaka option gita dibo de. Don't give me these statement numbers. Give me the options which are in the bracket. Bracket thaka option gita dibo. Third statement. আপোনালোকে এ কৈ আছে আই থিংক আপুনি এটু বুজাই আছে বিকজ এই মাত্ৰ মই ডিসকাস কৰিছো the correct answer will be B option B statement A একদম সবুৰ কাৰণে ক্লিয়াৰ কৰি দিছো option B statement A yes যেটা আপুনি এতে আনসাৰ দিব নহয় প্লিজ আনসাৰ দিব এই ব্র্যাকেটৰ অপশন গিটা আনসাৰ দিব দে স্টেটমেন্টৰ নম্বৰ দিব না লাগে নহলে মই কনফিউজ হৈ যাম ফাৰ্স্ট স্টেটমেন্ট কোনটো আছিল সো এটোটা আমি জি গাৰ্লক হে কৰিছিলো ইন্ট্ৰোডিউস কৰিছিলো when we introduce the girl introduction ki hot hoisile introduction statement C hoisile that means option E is the correct answer option E is the correct answer moving on to the next question fourth statement ki hobo lage fourth statement ki hobo lage Yes. Fourth statement আপোনাৰ হ'ব লাগিব statement D that means option C option C yes option C moving on to the next question second statement কোনটো হ'ব লাগে option A option B option C নে option D নে option E So second statement আপোনাৰ কি আছিল প্ৰথমে আমি চাইল্ডৰ কি কয় হে কৰি দিলো ইন্ট্ৰোডাকশন কৰি দিলো সো তাৰ পিছত আহিছিল আপোনাৰ option D statement E right moving on to the next question last statement কি আছিল last statement to আপোনাৰ conclusion আছিল that is statement B option A আৰু statement B ঠিক আছে option A statement B না এতে জি সকল স্টুডেন্টৰ অকমানো কনফিউজন হৈছে মই আপোনাক পিডিএফ প্ৰভাইড কৰিম ক্লাছৰ পিছতে পিডিএফ টো প্ৰভাইড কৰা হ'ব সো জি সকল স্টুডেন্টে ইতিয়া লৈকে আমাৰ WhatsApp গ্ৰুপ বিলাক জয়েন কৰা নাই আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰা নাই প্লিজ ডু জয়েন দা টেলিগ্ৰাম গ্ৰুপ এণ্ড WhatsApp গ্ৰুপ বিকজ আজিও মই ক্লাছত এটা ৰিডিং কম্প্ৰিহেনশন আনিছো আৰু আজিৰ ৰিডিং কম্প্ৰিহেনশনটো ইমান দীঘল যেটো ইউটিউবত কৰাব নোৱাৰি সিম্পল মই ডাইৰেক্ট আপোনাক কৈছো লৈ আহিছো কিন্তু আপুনি একো দেখি নাপায় দুটা প্যাসেজৰ ৰিডিং কম্প্ৰিহেনশন হয় হে কাৰণে জি অকল স্টুডেন্টে ইতিয়া লৈকে অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেল জয়েন কৰা নাই প্লিজ ডু জয়েন দা অনলি কম্পিটিশন টেলিগ্ৰাম চেনেল তাত মই এই পিডিএফ টো দিম তেতে আপুনি শান্তি মনে কোৱেশ্চন কৰিব পাৰিব ৰিডিং কম্প্ৰিহেনশনৰ আৰু লগতে এই বস্তুটো আকৌ আপুনি প্ৰ্যাকটিস কৰিব পাৰিব ঠিক আছে আচ্ছা এতিয়া হেতুটো হলে
এতে সবয়ে লাইক কৰিছে নে ভিডিঅ'টো সেইটো কওকচোন এটা ক্লাছটো আপুনি ষ্টাৰ্টিঙৰ পৰাই চাই আছে হ্যাভ ইউ লাইক দ্য সেশন মই এবাৰ চেক কৰি লওঁ বিকজ ইয়াৰ পিছত এটা ইম্পৰ্টেণ্ট সেকশ্যন আহিবলৈ গৈ আছে তাৰপিছত আপুনি ক'ব স্যাৰ আপুনি গোটাই কৰাই দিলে আৰু লাইক মই চাবলৈ যাওঁ 8টা লাইক 9টা লাইক লাইক হোৱাই নাই সি 30টা ষ্টুডেণ্টে চাই আছে 10টা লাইক কৰিব পৰা নাই আপোনালোকে প্ৰথমে লাইক কৰকচোন তাৰপিছত আমি আগত যাম লাইক দেন লাইক হোৱাই নাই যে লাইক বাঢ়াই নাই আপোনালোকে লাইকে কৰা নাই ওকে নেক্সট আপোনাৰ এৰাৰ ডিটেকশ্যন কিন্তু এইটো এৰাৰ ডিটেকশ্যন লাষ্ট যিটো আমি এৰাৰ ডিটেকশ্যন কৰিছিলোঁ না তাতকৈ অকণমান ডিফাৰেণ্ট ইয়াতে আপোনাক 4টা ষ্টেটমেণ্ট দি দিয়া হ'ব আৰু এই 4টা ষ্টেটমেণ্টৰ ভিতৰত আপুনি চাব লাগিব কোনটো ষ্টেটমেণ্ট গ্ৰামাটিকেলি ৰং ডেট মিনছ হয়তো ইজিয়ে মই গ্ৰামাৰত আপোনাক যি পঢ়াইছোঁ মহাৰথীত যি পঢ়াইছোঁ বা ইংলিছ ফ্ৰম স্ক্ৰেচ যিটো আমি এতিয়া ষ্টাৰ্ট কৰিছোঁ গ্ৰামাৰত যি পঢ়াইছোঁ তাৰ ওপৰতে কুৱেশ্যন আহিছে কিন্তু কুৱেশ্যনটো আপুনি টাইম টেকিং বিকজ গোটেইকেইটা ষ্টেটমেণ্ট আপুনি পঢ়িব লাগিব নাও লেটছ চেক দ্য কুৱেশ্যনছ প্ৰথম কুৱেশ্যন কৈছে আইডেণ্টিফাই দ্য গ্ৰামাটিকেলি ইনকাৰেক্ট চেণ্টেন্স এতিয়া 4টা চেণ্টেন্স আপোনাৰ সন্মুখত দিয়া হৈছে আপোনাক সুধিছে গ্ৰামাটিকেলি কাৰেক্ট এৰাৰ কোনটোত আছে ইনকাৰেক্ট চেণ্টেন্স কোনটো হয় ষ্ট'ৰ মেনেজাৰ yield to the CEO and gave into his demands even though he didn't agree with them The ratification of the law only took place when a majority of the legislature agreed on the approval. Consent was needed for the students to be allowed to go on the field trip. The police gave an affirmative response when asked if they had caught the robbery suspect but refused to release his name. No error. So, আপোনাৰ মতে কোনটো ষ্টেটমেণ্টত এৰাৰ আছে আৰু যদি আপোনাৰ মতে এৰাৰ নাই তেন্তে আপুনি অপশ্যন ই টো ক্লিক কৰিব পাৰে নো এৰাৰ বুলি লিখি দিব পাৰে ইয়াত একদম নাওমন্তি এৰাৰ আছে যিটো ষ্টেটমেণ্টত এৰাৰ আছে না এটা সৰু বহুত সৰু এৰাৰ আছে লেটছ সি আপোনালোকে এই এৰাৰটো বিচাৰিব পাৰে নে নোৱাৰে শান্তনুৱে অপশ্যন এ বুলি কৈছে গায়ত্ৰীয়ে অপশ্যন এ বুলি কৈছে আচ্ছা যিসকলে অপশ্যন এ দি আছা পৰিও অপশ্যন এ বুলি ক'লে অঞ্জুমানে এ বুলি ক'লে যিসকলে এ বুলি কৈছা এবাৰ মোক জনাই দিয়াচোন কোনটো এৰাৰ হয় ইয়াৰে ভিতৰত what is the error option a যিসকলে জনাই আছে আৰু বাকি কাৰোবাৰ বি চি ডি ই যিও আছে আপোনাৰ যদি এৰাৰৰ ষ্টেটমেণ্ট আছে তেন্তে মোক জনাই দিয়ক যে কোনটো পাৰ্টত এৰাৰ আছে না যিসকলে এ কৈ আছা আপোনাৰ আনসাৰটো ইয়াতে লক কৰি দিছো I told you the error is very small and that's why I'm asking you please tell me where is the error now I can see only one person who told me where is the error now Pari has also told me the error yes the thing is the error belongs to subject verb agreement error to কৰ পৰা আহিছে subject verb agreement ৰ পৰা আহিছে প্ৰথম আৰু এটা error আছে মই আপোনাক দেখুৱাই দিম so store manager yield to the CEO হ'ব নোৱাৰে যেহেতু আপোনাৰ সাবজেক্ট সিঙ্গুলাৰ হয় তেন্তে আপোনাৰ সাবজেক্ট ভার্ব এগ্ৰিমেন্টৰ মতে ভার্বটো কি হ'ব লাগে সিঙ্গুলাৰ হ'ব লাগে if your subject is singular that means your verb should be singular according to subject verb agreement so this should be yields right subject verb yields now to the CEO and next we see that the sentence is in past tense gave to his demands even though he didn't agree with them so this statement is in past tense so if it is in past tense that means yield should not be yield to yield hoba na lage yield to ki hoba lage yield to yielded hoba lage eta ed ate missing ase so where is the error is in option A so error to eta hai kintu dui bhagot error to ase
ইলস বুলিও আপুনি ইয়াতে লিখিব নোৱাৰে যদি এই কোৱেশ্চনটো সেন্টেন্স ইমপ্ৰুভমেন্টত আহি গল হয় আপুনি যদি ক'লে হয় যে স্যাৰ সাবজেক্ট ভার্ব এগ্ৰিমেন্টৰ মতে ইলস হ'ব লাগে আৰু অপচনত ইলস বুলি দিয়া আছে আপুনি থাতো মাৰ্ক কৰি আহিলে হয় if this statement would have come in sentence improvement you would have marked yields so you have to read the whole sentence if the sentence is in past tense that does mean that the verb should also be in past tense it cannot be in present tense okay so the correct answer is option A moving on to the next question same choose the incorrect statement Gardeners add compost to the soil in order to fertilize it before planting the flowers in the ground. Teenagers go through a phase in their life where their rudely words seem to get them in trouble. Eating healthier foods, exercising regularly, and losing weight can reverse diabetes for some people. Tom often writes to the editor of the local newspaper about issues of concern to his community. No error. Okay, where is the error? Now, ইয়াত আমি চাবলৈ যাওঁ again error to ইমান ডাঙৰ নহয় কিন্তু যিসকল ষ্টুডেণ্টে ইংলিছ পঢ়াও নাই সিহঁতেও বিচাৰি পাব এৰৰটো কি সেইকাৰণে মই অকল আপোনাক এইটো সোধা নাই যে এৰৰটো কি আপুনি মোক জনাব লাগিব কাৰেক্ট ষ্টেটমেণ্ট কি হ'ব লাগে এৰৰটো সবে যিসকল ষ্টুডেণ্টে মোৰ পৰা ইংলিছ পঢ়িছে পঢ়া নাই সবে এৰৰটো বিচাৰি পাব ইয়াতে 26টা ষ্টুডেণ্ট আছে 26টা ষ্টুডেণ্টে বিচাৰি পাব যে কিমান কোনটো এৰৰ হয় আপুনি লাইক কৰিব নোৱাৰে কিন্তু আপুনি এৰৰটো ফাইণ্ড আউট কৰিব পাৰে আই নো আপুনি লাইক নকৰে মই তেতিয়াৰ পৰা লাইক কৰিব কৈছো ইটাও 20টা লাইক হোৱা নাই ইটাও 10টা ষ্টুডেণ্ট আছে যোনে বহি চাই আছে যোনে কিবা এটা শিকি আছে কিন্তু লাইক কৰা নাই হ'ব হেতু আপোনাৰ কথা বাৰু Now, কথাটো হল এতে stark difference আপোনাৰ কিহৰ ওপৰত আহি যায় stark difference আহি যায় the difference between adjective and adverb Now, adverbৰ definitionত আমি কি পঢ়িছো adverbৰ definitionত পঢ়িছো যে adverbe কাৰ কথা পাতে বা কাক modify কৰে adverb modifies what adverb modifies a verb adverb modifies an adjective and adverb sometimes modifies itself that means it modifies an adverb but what does adjective modifies adjective modifies only nouns adjective কাক modify কৰে noun বা pronounক modify কৰে now এই statementটো যদি আমি চাবলৈ যাও এতে লেখা আছে এটা শব্দ Teenagers goes through a phase in their life where they rudely আৰু তাৰ পিছত এটা noun দিয়া আছে words now rudely যদি লেখা আছে তেন্তে আপুনি তাতে words use কৰিব নোৱাৰে because rudely a words কেটাও define কৰিব নোৱাৰে কেলে rudely is a adverb adverb never defines noun adverb defines a verb so therefore ইয়াতে আমি কি use কৰিব পাৰো ইয়াতে rude use কৰিব পাৰো কিন্তু rudely কৰিব নোৱাৰো so correct answer কি হ'ব correct answer হ'ব option B I hope যিসকলে আনসাৰ দিব নোৱাৰিছিলে হিহঁতে এটা বুজি পাইছে কোনটো এৰৰ হয় আৰু কিয় এৰৰ হয় Choose the grammatically incorrect sentence again Each episode of that TV drama ends with somebody delivering a profound line Online programs have simplified filing taxes and made it a lot easier to submit the correct paperwork The judge signed a waiver that allowed the DA to abandon the case with no consequences Many people think that extreme measures need to be taken to protect children from virus. দুটা এরর আছে ফাইন্ড আউট দুটা এরর আছে এটা মই মোৰ হিউম্যান এরর হয় আৰু এটা গ্রামাটিক্যাল এরর হয় আপুনি গমে পাইছে সাগে হিউম্যান এররটো কোনটো এটা মোৰ এরর হয়
আৰু এটা গ্ৰামাটিকেল এৰৰ হয় দুটা এৰৰ আছে ফাইন বোথ দুটা এৰৰ আছে yes অপচন এ এৰৰ আছে যেহেতু আমি ইচ লিখিছো ইচৰ লগত আপোনাৰ ভাৰ্বটো কি হ'ব লাগিব singular হ'ব লাগিব so এতেতো হ'ব লাগে each episode of the TV drama ends with somebody delivering a profound line this is correct etu sentence আপোনাৰ error আছে because ends হ'ব লাগে যেহেতু আমি each লিখিছো এই বস্তুটো আমি pronounত পঢ়িছো আগত second আপোনাৰ error টো আছে option d এতে think নহয় এতে think হ'ব লাগিছিলে ভাবা বস্তু নহয় ভাবা হ'ব লাগে think many people think that extreme measures needs to be taken right yes and zero thing so option a ji hokole koisa hi hotora correct option d ji hokole koisa hi hotora correct kintu previous year question not option d error nasile ate think ke asile moi typing ot sage olopman mistake koi diso the correct answer is option a to a correct answer hobo grammatical error amak found find koibo koise moving on to the next question choose the grammatically incorrect sentence a good management would listen with reasonable demands. Tia and her mother contributed to the mayor's campaign by raising money for him. The company is offering discounts on long-distance calls as inducement to customers. The steep pavement was too narrow for them to walk abreast. Where is the error? D think. Okay. error to kot ase ইটাও কিন্তু 20টা লাইক হ'ব পৰা নাই দেই মই ইটাও কৈ আছো আপোনালোকক লাইক ইটাও আপোনালোকে কৰিব পৰা নাই there are few students যিসকলে চাই আছে কিন্তু হিয়তে লাইক কৰিব পৰা নাই the error is in option a না এতে দুটা প্রিপজিশনৰ কথা আছে দুইটা আমি বুজি লয় ঠিক আছে এটা হৈ গল listen with আৰু এটা হৈ গল listen to now statementat লেখা আছে listen with reasonable demands now listen with আমি ইউজ কৰিব নোৱাৰো এটা আমি কি ইউজ কৰিব লাগিব listen to ইউজ কৰিব লাগিব মানে হিহতৰ কথা আমি শুনিছো we are listening to them whoever is talking to you if you are listening to that person or if you are listening to that group jaro kotha apuni huni ase tak ami hetuk ami ki buli kom hetuk listening to buli koa hobo kiba eta bostu di jodi apuni huni ase if you are using a tool for example apuni stethoscope di heartbeat huni ase so teta apuni ki buli use koribo if you are using a tool to listen to something in that particular case we will be using listening with but listen with so listen with preposition to ahibo when we are using a tool and listen to hobo when we are listening to someone jeta karobar kotha ami huni thakim teta listen to ami use korim so ei duita bostu apuni mukhosto rakhibo ji hokole wrong answer disa I hope sobe right answer disa listen with hobo nware listen to hobo the correct answer is option A okay okay next question apuna sentence improvement or ase kintu next question to ami next class ot korim sentence improvement or class question to next class ot korim because amar tat okkoman homayar komi ase ita moi tumak show kori dio reading comprehension jitu koisilo maximum question RBI assistant or ahe reading comprehension or pare eto mur pare tumi likhi loa ita loike ami ki dekhi paisu fill in the blanks or pasta question aisile error detection or pasta question aisile are thank you roba bhai poribar mon nai neki tumar thank you hobo dia bondo kori dio tente sai to lo Puneet Sir kobo ki khujise age thank you anyways fill in the blanks or pasta question dekhi paisu sentence improvement or pasta question dekhi paisu kintu
ৰিডিং কম্প্ৰিহেনশ্যনৰ টোটেল 9টা কুৱেশ্যন আহে 9 questions. So সেই কাৰণে ৰিডিং কম্প্ৰিহেনশ্যন ইম্পৰ্টেণ্ট হৈ যায় লগতে যদি মই আপোনাক ৰিডিং কম্প্ৰিহেনশ্যনটো শ্ব' কৰোঁ চি মই গমে পাওঁ আপোনালোকে একো দেখি নাপায় ইয়াতে আৰু সেই কাৰণে ৰিডিং কম্প্ৰিহেনশ্যনটো মই নানো আৰু সেই কাৰণে আপোনাক ৰিডিং কম্প্ৰিহেনশ্যনটো PDF ফৰ্মত দি দিয়া হয় ঠিকে আছে সো যিসকল ষ্টুডেণ্টে এতিয়ালৈকে আমাৰ অনলি কম্পিটিশ্যনৰ টেলিগ্ৰাম চেনেলটো জইন কৰা নাই টেলিগ্ৰাম চেনেলটো জইন কৰি লোৱা কিয় বিকজ আমি ইউটিউবত একো দেখি পোৱা নাই ৰিডিং কম্প্ৰিহেনশ্যন পুনিত ছাৰে আনিছে কিন্তু দেখি একো পোৱা নাই না এই ৰিডিং কম্প্ৰিহেনশ্যনত আপুনি দেখি পাব এটা কুৱেশ্যন ডাইৰেক্ট ফিল ইন দ্য ব্লেংকৰ ৰিডিং কম্প্ৰিহেনশ্যনতে থাকে লগতে সিহঁতে দুটা ৱৰ্ড ইয়াতে বোল্ডত দি থৈ যেনে আপুনি ইয়াতে দেখি পাইছে অভাৰসাইড আৰু ফৰ্মুলেট লেখা আছে এতিয়া এইকেইটা শব্দৰ আপোনাক ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনো সুধিব পাৰে এইকেইটা শব্দৰ আপোনাক চিনোনিমো সুধিব পাৰে এইকেইটাৰ আপোনাক এণ্টনিমো সুধিব পাৰে মিনিঙো সুধিব পাৰে বাট সুধিব সো তিনটা কুৱেশ্যনটো আপোনাৰ ফিক্স হৈ থাকিল যে এটা ফিল ইন দ্য ব্লেংক থাকিব এটা দুটা কুৱেশ্যন আপোনাৰ ৱৰ্ডৰ মানে ভোকেবুলাৰীৰ ওপৰত থাকিব তাৰ পিছত বাকি যিমান কুৱেশ্যন 9 - 3 কিমান হৈ গ'ল 6 বাকি 6টা কুৱেশ্যন আপোনাৰ যি থাকিব হেতু থাকিব এই গোটে প্যাসেজৰ ওপৰত ডিপেন্ডেন্ট আচ্ছা লাষ্ট RBI এসিস্টেন্টৰ যিটো মই ক্লাস লৈছিলো মানে হোলিৰ আগত যিটো হোলিৰ দিনা সাগে হোলিৰ দিনা নে হোলিৰ আগত ইয়েস ডে বিফোর yesterday RBI যিটো ক্লাস লৈছিলো সবে PDF টো পাইছা নে পোৱা নাই এবাৰ মোক চ্যাটত জনাই দিয়া have you received the PDF have you received the PDF yes or no ज्योति बहुत लेट के आंसर दिया सर पाइसु सर पाइसु रीडिंग कॉम्प्रिहेंशन और क्वेश्चन किता कोइसा हैव यू डन द क्वेश्चंस ऑफ रीडिंग कॉम्प्रिहेंशन क्वेश्चन इजी है जी हकले डाउनलोड কৰি ফেলে क्वेश्चन কইছা আই হোপ আপুনি দেখি পাইছে যে क्वेश्चंस বিলাক ইজি হয় কিন্তু প্র্যাকটিস কৰিব লাগিব বিকজ रीडिंग कॉम्प्रिहेंशन হৈছে ইমান ডাঙৰ এটু বস্তু আপুনি পঢ়িব লাগিব এৰে আনসারও দিব লাগিব আৰু অকল ইংলিশৰ সেকশন নাহে ন RBI এসিস্টেন্টত সেকশন আহে আপোনাৰ ম্যাথছৰ সেকশন আহিব ৰিজনিংৰ আৰু সেকশন আহিব জিকে জিএছৰ সো সব গিটা আমি কৰিব লাগিব আৰু হেতুৰ কাৰণে স্পিড ইনক্ৰিজ কৰিব লাগিব সো হে কাৰণে আপোনাক মই কৈ আছো যে আমি যে অনলি কম্পিটিশনত ডিফারেন্ট ব্যাচেস ওলাও যেনে RRBৰ এটা ব্যাচ আমাৰ স্টার্ট হৈ গৈছে আজিৰ পৰা RRBৰ এটা ব্যাচ স্টার্ট হ'ব আমাৰ হেনে ধৰণে আপুনি দেখি পাইছে আমি ফৰেষ্টাৰৰ ব্যাচ ওলাইছো এই ব্যাচ বিলাক উলোৱা কেলে হয় These badges are active so that আপোনাক এই যে স্পিড ৰিডিং কম্প্ৰিহেনশ্যন আপুনি অসম পুলিচৰ কাৰণে আৰু অসম ফৰেষ্টৰৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তাতে যদি আপুনি গ্ৰামাৰ পঢ়ি থাকে তাতে যদি আপুনি ভোকেবুলাৰী পঢ়ি থাকে আকো লাভ নাই কেলে লাভ নাই বিকজ ভোকেবুলাৰী আৰু গ্ৰামাৰৰ কোৱেশ্চন নাহে এটা বা দুটা কোৱেশ্চন আহিব ইংলিশ জেনাৰেলি তাতে ডিপেন্ড কিহৰ ওপৰত কৰে ৰিডিং কম্প্ৰিহেনশ্যন আৰু সেই কাৰণে গুৱাহাটী হাইকোৰ্ট জে এৰ পেপাৰ যিসকলে দিছে হিয়তক সুধি লবা যে আমি ৰিডিং কম্প্ৰিহেনশ্যনতে অলপমান ফাঁচি গৈছো অলপমান টাইম লাগিছে আৰু সেই কাৰণে আপুনি যিমান SSC ষ্টুডেন্টক খুদিব যিমান আপোনাৰ RBI বেংকৰ এক্সাম দিবলৈ গৈছে হিয়তক খুদিব হিয়তে ফাঁসে ৰিডিং কম্প্ৰিহেনশ্যনত বিকজ টাইম খায় সেই কাৰণে আপোনাক যে বাৰবাৰ কৈ থাকো যদি আপুনি অসম পুলিচ অসম ফৰেষ্টৰৰ ব্যাচ কি কয় পৰীক্ষা দিবলৈ গৈ আছে ইতেতে ব্যাচটো লৈ লওক বিকজ স্পিড একদিনতে বাঢ়ি না যায় ময়ো এস্পিৰেন্ট আছিলো সেই কাৰণে আপোনাক এই এডভাইসটো দি আছো যে যদি আপুনি প্র্যাকটিস কৰিব খুজে তেন্তে এই প্র্যাকটিসটো আপুনি অনলি কম্পিটিশনৰ লগত কৰিব পাৰে আৰু ইতিয়া আমি যদি দেখি পাও অসম পুলিচৰ অসম ফৰেষ্টৰৰ এই বিলাকত ডিসকাউন্ট চলি আছে এটা তো হোলিৰ ডিসকাউন্ট আছিল আই ডোন্ট নো আপোনালোকে হোলিৰ ডিসকাউন্টটো ললে নে লোৱা নাই ইট ওয়াজ HOLI20 ডিসকাউন্ট আৰু যদি আপুনি নেক্সট সানডেত যিসকলে DHSৰ পেপাৰ দিবা খুজিছা মোৰ এটা ফ্ৰেন্ড আছে জনে লাষ্ট ইয়াৰ DMEৰ পেপাৰ ক্লিয়াৰ কৰিছে সো নেক্সট সানডেত মই নেক্সট সানডে বা নেক্সট টু নেক্সট সানডে মই তেখেতক আনিবলৈ গৈ আছো নিজৰ পডকাষ্টত সো আপোনালোকে জয়েন কৰিব পাৰে কিন্তু হেতু জয়েন কৰিব লাগিলে আপুনি আমাৰ ফালৰ পৰা DHSৰ ব্যাচটো ল'ব লাগিব বা অসম ফৰেষ্টৰৰ ব্যাচটো ল'ব লাগিব আৰু কোড ইউজ কৰিব লাগিব PT018 18% ডিসকাউন্ট আপুনি পাব ঠিক আছে with this we will be ending the session মই আপোনাক PDF টো দি দিম because reading comprehension মই ইউটিউবত কোৱাব নোৱাৰো নেক্সট এটা ক্লাস বাৰু মই আনিম 10 মিনিটৰ 15 মিনিটৰ যত আপোনাক বুজাই দিম যে reading comprehension আমি কৰিব কেনেকে লাগে ঠিক আছে with this we will be ending today's session
আৰ চি ভয় লাগে স্যাৰ ভয়টো হেৰাই যাব যেতিয়া আপুনি প্ৰেক্টিছ কৰিব আৰু সেইকাৰণে আপোনাক যে বাৰ বাৰ কৈ আছোঁ যদি অসম পুলিচ অসম ফৰেষ্টাৰৰ কাৰণে আপুনি এপ্লাই কৰিছে তাতে ৰিডিং কম্প্ৰিহেনশ্যন আহিবই আৰু সেইটোৰ কাৰণে আমি ইনক্ৰিজ কৰিব লাগিব কি স্পীড চ' সেইকাৰণে আপোনাক জনাই আছোঁ যে আপুনি আমাৰ অনলি কম্পিটিশ্যনক জইন কৰিব পাৰে ডিছকাউণ্ট কোড দুটা আপোনাক দিছোঁ যিটো আপোনাৰ চইচ সেইটো চইচ আপুনি ল'ব পাৰে উইথ দিছ উই উইল বি এণ্ডিং টুডে ছেশ্যন থেংক ইউ এভৰিৱান এণ্ড উইল বি মিটিং এট 6 PM টুডে ঠিকে আছে থেংক ইউ এভৰিৱান